এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে আৰু মোৰ সৈতে আছে অৰুণিমা গোস্বামী। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল দেশৰ ৰেল সেৱাত নতুন অধ্যায়ৰ সূচনা কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দিল্লীৰ মেট্ৰ' ৰেল সেৱাত প্ৰথম চালকবিহীন ৰেলগাড়ী মুকলি, তিনিদিনীয়া কাৰ্যসূচীৰে আজিৰে পৰা অসম বিধানসভাৰ শীতকালীন অধিৱেশন আৰম্ভ, শিক্ষামন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ দ্য আছাম ৰিপিলিং সংশোধনী বিধেয়ক 2020 উত্থাপন, ভাৰত বাংলাদেশ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ অসম খণ্ডত কাঁইটীয়া তাঁৰৰ বেৰ দিয়াৰ কাম 98.38% সম্পূৰ্ণ হোৱা বুলি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সদনত মন্তব্য, ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অংশ হিচাপে আজিৰে পৰা দুদিনীয়াকৈ নলবাৰী আৰু শোণিতপুৰ জিলাত কোভিড-19 প্ৰতিষেধক প্ৰদান সন্দৰ্ভত আখৰামূলক অভিযান আৰম্ভ আৰু উত্তৰ পূব সীমান্ত ৰেলৱেৰ অধীনৰ 370 ষ্টেচনত বিনামূলীয়া ৱাইফাই হটস্পট সেৱাৰ ব্যৱস্থা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে দিল্লী মেট্ৰ'ৰ মেজেণ্টা লাইনত প্ৰথমখন চালকবিহীন মেট্ৰ' ৰেলৰ যাত্ৰা মুকলি কৰি দেশৰ ৰেল সেৱাত নতুন অধ্যায়ৰ সূচনা কৰিছে। মেজেণ্টা লাইনত পশ্চিম জনকপুৰীৰ পৰা বটানিকেল গাৰ্ডেনৰ মাজত এই স্বয়ংক্ৰিয় মেট্ৰ' ৰেলগাড়ীখন চলাচল কৰিব। তেওঁ লগতে এয়াৰপৰ্ট এক্সপ্ৰেছ লাইনৰ বাবে নেশ্যনেল কমন মবিলিটি কাৰ্ড সেৱাৰো শুভ উদ্বোধন কৰে। অনুষ্ঠানত ভাষণ দি প্ৰধানমন্ত্ৰীয়ে কয় যে দ্ৰুত নগৰীকৰণৰ ফলত দেখা দিয়া প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ তেওঁৰ চৰকাৰ বদ্ধপৰিকৰ। দ্ৰুত নগৰীকৰণ ব্যৱস্থাক প্ৰত্যাহ্বান হিচাপে নলৈ সুযোগ প্ৰদানৰ ব্যৱস্থা হিচাপে গ্ৰহণ কৰাৰ প্ৰয়োজন বুলি তেওঁ মত পোষণ কৰে। তেওঁ আৰু কয় যে যোৱা বছৰত মেট্ৰ' ৰেল সেৱা পৰ্যাপ্ত সম্প্ৰসাৰণ হোৱাৰ ফলত প্ৰতিদিনে প্ৰায় 85 লাখ যাত্ৰী এই সেৱাৰ দ্বাৰা উপকৃত হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি জ্যেষ্ঠ বিজেপি নেতা প্ৰয়াত অৰুণ জেটলীক তেওঁৰ 68সংখ্যক জন্মদিনত স্মৰণ কৰিছে। এটা টুইট বাৰ্তাত মোদীয়ে কৈছে যে অৰুণ জেটলীৰ ব্যক্তিত্ব, বুদ্ধিমত্তা, ন্যায় নিষ্ঠতাৰ বিষয়ে তেওঁৰ ঘনিষ্ঠসকলে সদায় অভাৱ অনুভৱ কৰে। ভাৰতৰ বিকাশৰ ক্ষেত্ৰত প্ৰয়াত জেটলীয়ে আন্তৰিকতাৰে কাম কৰিছিল বুলি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে। আনহাতে দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰয়াত নেতাগৰাকীৰ এটা প্ৰতিমূৰ্তি উন্মোচন কৰাৰ লগতে তেওঁৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। অসম বিধানসভাৰ আজিৰে পৰা আৰম্ভ হোৱা শীতকালীন অধিৱেশনৰ আজি প্ৰথম দিনা শিক্ষামন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সদনত দ্য আছাম ৰিপিলিং সংশোধনী বিধেয়ক 2020 উত্থাপন কৰে। এই সংশোধনী বিধেয়কখনৰ জৰিয়তে চৰকাৰী মাদ্ৰাছাসমূহ বন্ধ কৰাৰ প্ৰস্তাৱ কৰা হৈছে। বিধেয়কখন উত্থাপন কৰিবলৈ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সদনৰ অনুমতি বিচৰাত AIUDFৰ কেইবাজনো বিধায়কে ইয়াৰ প্ৰতিবাদ কৰে। বিৰোধী সদস্যসকলৰ সমালোচনাৰ উত্তৰ দি মন্ত্ৰী শৰ্মাই কয় যে চৰকাৰে মাদ্ৰাছা শিক্ষাৰ বিৰোধিতা কৰা নাই, বৰং চৰকাৰী ব্যয়েৰে ধৰ্মীয় শিক্ষা দিয়াতহে বাধা আৰোপ কৰিছে। তেওঁ কয় যে চৰকাৰী মাদ্ৰাছাসমূহৰ বিলুপ্তি ঘটাবলৈ প্ৰস্তাৱ কৰা হৈছে যদিও বেচৰকাৰী মাদ্ৰাছাসমূহৰ ক্ষেত্ৰত চৰকাৰে কোনোধৰণৰ বাধা আৰোপ কৰা নাই। চৰকাৰী ধনেৰে মাদ্ৰাছাত ধৰ্মীয় শিক্ষা যে দিয়া নহ'ব সেই ক্ষেত্ৰত চৰকাৰ দৃঢ় বুলিও তেওঁ স্পষ্ট কৰি দিয়ে। আজি সদনৰ বৈঠকৰ আৰম্ভণিতে বিৰোধী কংগ্ৰেছে ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি আৰু AIUDFএ লাইকা দধিয়াৰ ভূমিহীন লোকৰ আন্দোলন সম্পৰ্কত সভা স্থগিতৰ প্ৰস্তাৱ সম্বলিত জাননী দাখিল কৰে। অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামীয়ে দুয়োখন জাননী সদন পৰিচালনা নীতি অনুসৰি দাখিল নকৰা বুলি উল্লেখ কৰি প্ৰস্তাৱ দুটা নাকচ কৰে। অসম চৰকাৰে ভাৰত বাংলাদেশৰ মাজত থকা আন্তঃৰাষ্ট্ৰীয় সীমান্তত কাঁইটীয়া তাঁৰৰ বেৰ দিয়াৰ কাম 98.37% সম্পূৰ্ণ কৰিছে। অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ আজি প্ৰথম দিনা এটা লিখিত প্ৰশ্নৰ উত্তৰত পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এই তথ্য প্ৰকাশ কৰে। তেওঁ সদনক জনোৱা মতে সীমান্তত 1.65% বাংলাদেশ বৰ্ডাৰ গাৰ্ডে আপত্তি দৰ্শোৱাৰ পৰিপ্ৰেক্ষিতত বেৰ নিৰ্মাণৰ কাম কৰিব পৰা হোৱা নাই। তেওঁ আৰু সদনত প্ৰকাশ কৰা মতে অসম চুক্তিৰ আধাৰত ৰাজ্যখনত 1,34,810 অবৈধ নাগৰিক চিনাক্ত কৰা হৈছে আৰু ইয়াৰে প্ৰায় 30,000 লোকক ইতিমধ্যে দেশৰ পৰা বহিষ্কাৰ কৰা হৈছে। অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণ সম্পৰ্কত গঠিত কমিটিখনে তেওঁলোকৰ প্ৰতিবেদন ইতিমধ্যে অসম চৰকাৰক দাখিল কৰিছে। অসম বিধানসভাত আজি কংগ্ৰেছৰ বিধায়ক দেৱব্ৰত শইকীয়াৰ প্ৰশ্নৰ উত্তৰত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এই বিষয়ে প্ৰকাশ কৰে। বিধায়ক শইকীয়াই এই প্ৰতিবেদনৰ বৰ্তমানৰ স্থিতি সম্পৰ্কে জানিবলৈ বিচৰাত মন্ত্ৰীগৰাকীয়ে কয় যে ন্যায়াধীশ বিপ্লৱ শৰ্মাক কমিটীয়ে তেওঁলোকৰ প্ৰতিবেদন চৰকাৰক দাখিল কৰিছে। যোৱা ছেপ্টেম্বৰ মাহত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে হোৱা আলোচনাৰ পাছত ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰীয়ে কৰা ঘোষণামৰ্মে এই প্ৰতিবেদনখন পৰীক্ষা কৰিবলৈ এখন আইন সম্পৰ্কীয় সমিতি গঠনৰ প্ৰক্ৰিয়া চলি আছে। কোভিডৰ পৰিপ্ৰেক্ষিতত এই প্ৰক্ৰিয়া কিছু লেহেমীয়া হৈছে যদিও অতি সোনকালে এই কাম আৰম্ভ কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে।
অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাই আৰক্ষী উপপৰিদৰ্শক নিযুক্তি পৰীক্ষাৰ প্ৰশ্নকাকত বাতিল হোৱা ঘটনা সন্দৰ্ভত নিষ্ঠাৰে তদন্ত চলাই আছে আৰু এই ক্ষেত্ৰত সন্দেহৰ কোনো অৱকাশ নাই। অসম বিধানসভাত আজি এ আই ইউ ডি এফৰ বিধায়ক ৰফিকুল ইছলামৰ এটা প্ৰশ্নৰ উত্তৰত গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হৈ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এই বিষয়ে প্ৰকাশ কৰে। বিধায়ক ইছলামে এই ঘটনাৰ তদন্ত কি পৰ্যায়ত আছে জানিবলৈ বিচৰাৰ লগতে চি বি আইৰ তদন্ত দাবী কৰে। প্ৰত্যুত্তৰত মন্ত্ৰীগৰাকীয়ে কয় যে অসম আৰক্ষীয়ে এই সন্দৰ্ভত ৰুজু হোৱা গোচৰত 50 ব্যক্তি জড়িত হোৱাৰ তথ্য লাভ কৰে। ইয়াৰ ভিতৰত 49 গ্ৰেপ্তাৰ কৰিছে। আনহাতে কম সময়ৰ ভিতৰতে আৰক্ষীয়ে এই ঘটনাত জড়িতসকলৰ জিম্মাৰ পৰা প্ৰায় 4 কোটি টকা উদ্ধাৰ কৰাৰ লগতে অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰি অভিযোগনামা দাখিল কৰিছে। আনহাতে প্ৰশ্নকাকত ফাদিল হোৱা বুলি সম্ভেদ পোৱাৰ 15 মিনিটৰ ভিতৰতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই পৰীক্ষা বাতিল কৰাৰ নিৰ্দেশ দিয়ে আৰু পুনৰ সম্পূৰ্ণ নিয়াৰিকৈ এই পৰীক্ষা অনুষ্ঠিত কৰা হৈছে। সেয়েহে এই বিষয়টোত কোনো সন্দেহৰ অৱকাশ নাই আৰু অসম আৰক্ষীয়ে নিজৰ দায়িত্ব নিষ্ঠা সহকাৰে পালন কৰি আছে বুলি মন্ত্ৰীগৰাকীয়ে কয়। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক অৰুণিমা গোস্বামীৰ পৰা। ৰাজ্যৰ স্বাস্থ্য বিভাগে আজিৰে পৰা দুদিনীয়াকৈ নলবাৰী আৰু শোণিতপুৰ জিলাত কোভিড-19 প্ৰতিষেধক প্ৰদান সন্দৰ্ভত ড্ৰাই ৰাণ অৰ্থাৎ আখৰামূলক অভিযান আৰম্ভ কৰিছে। ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ সৌজন্যত এই বিশেষ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এন আৰ এম এইচ এমৰ সূত্ৰই প্ৰকাশ কৰা মতে ইয়াৰ বাবে জিলা দুখনত 5টাকৈ কেন্দ্ৰ বাছনি কৰা হৈছে। নিৰ্বাচিত প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ, সমূহীয়া স্বাস্থ্যকেন্দ্ৰ, উপস্বাস্থ্যকেন্দ্ৰ আদি প্ৰতিটো কেন্দ্ৰৰ বাবে 25 লোকক আমন্ত্ৰণ জনোৱা হৈছে। প্ৰতিষেধক দিয়াৰ বাবে প্ৰয়োজনীয় সকলো তথ্য সামৰি এই লোকসকলৰ নাম পঞ্জীয়ন কৰা হয়। অৱশ্যে এই লোকসকলক এতিয়াই কোনো প্ৰতিষেধক প্ৰদান কৰা নহয় বুলি এন আৰ এইচ এমৰ সূত্ৰই প্ৰকাশ কৰিছে। আনহাতে দেশত কোভিড-19 প্ৰতিষেধক প্ৰদান কাৰ্যৰ অংশ হিচাপে বিভিন্ন ৰাজ্যত প্ৰশিক্ষণ কাৰ্যসূচীও অব্যাহত আছে। আজি আৰু কাইলৈ অসমৰ উপৰি পঞ্জাব, অন্ধ্ৰপ্ৰদেশ আৰু গুজৰাটৰ 8 জিলাত এই অভিযান আৰম্ভ কৰা হৈছে। কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰালয়ে কোভিড-19 পৰিপ্ৰেক্ষিতত দেশত ক্ৰীড়া প্ৰতিযোগিতাসমূহ অনুষ্ঠিত কৰাৰ বাবে মানসম্পন্ন পৰিচালনা বিধি জাৰি কৰিছে। এই বিধি অনুসৰি সকলো ধৰণৰ ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ পূৰ্বে উদ্যোক্তা সমিতিয়ে খেলুৱৈ আৰু ক্ৰীড়াৰ সৈতে জড়িত লোকসকলক নিৰীক্ষণ আৰু পৰামৰ্শ দিয়াৰ বাবে কোভিড টাস্ক ফৰ্চ গঠন কৰিব লাগিব। এই বাহিনীটো কোভিড প্ৰটকল মানি চলাৰ ক্ষেত্ৰত যিকোনো ব্যৱস্থা কৰাৰ বাবে দায়বদ্ধ হ'ব। বাহিনীটোৱে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে সময়ে সময়ে কোভিডৰ বাবে জাৰি কৰা বিধিসমূহ কাৰ্যকৰী কৰাটো নিশ্চিত কৰিব লাগিব। ক্ৰীড়া মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে ক্ৰীড়াৰ সৈতে জড়িত সকলো পক্ষৰ পৰামৰ্শৰ ভিত্তিত বিধিসমূহ যুগুত কৰা হৈছে। আউটডোৰ খেলৰ ক্ষেত্ৰত ষ্টেডিয়ামত থকা আসনৰ 50% দৰ্শকক বহাৰ অনুমতি দিয়া হ'ব। সকলো ক্ৰীড়াৰ ক্ষেত্ৰতে জনসমাগম কিছু হ্ৰাস কৰাৰ বাবেও ব্যৱস্থা লোৱা হ'ব। উত্তৰ পূব সীমান্ত ৰেলৱেৰ অধীনৰ 370 ষ্টেচনত বিনামূলীয়া ৱাই ফাই হটস্পট সেৱাৰ ব্যৱস্থা কৰা হৈছে। ৰেলৱেৰ অন্তৰ্গত গুৰুত্বপূৰ্ণ ষ্টেচনসমূহৰ বাহিৰেও অধিকাংশ জিলা আৰু উপ সংমণ্ডলসমূহৰ অন্তৰ্গত ৰেল ষ্টেচনসমূহত এই সেৱা বৰ্তমান উপলব্ধ হৈছে। বিনামূলীয়া ৱাই ফাই সেৱাৰে সংযোজন কৰা 370 ষ্টেচনৰ ভিতৰত 213 ষ্টেচন অসমৰ অন্তৰ্গত। আনহাতে 94 পশ্চিমবংগত, 35 বিহাৰত, 20 ত্ৰিপুৰাত, 3 অৰুণাচল প্ৰদেশত, 2 নাগালেণ্ডত আৰু 1 মণিপুৰ, মেঘালয় আৰু মিজোৰামত আছে। এই বিনামূলীয়া ৱাই ফাই সেৱা ব্যৱহাৰ কৰি ৰেল যাত্ৰীসকলে মোবাইল এপৰ জৰিয়তে অতি সহজে ৰেলৰ UTS টিকট ক্ৰয় কৰিব পাৰে। আনহাতে ৰেল যাত্ৰীসকলে ষ্টেচনত থকা সময়ত অন্যান্য বিভিন্ন সা সুবিধা আৰু আৱশ্যকীয় তথ্যপাতিও সহজে লাভ কৰিব পাৰে। কংগ্ৰেছ দলৰ নেত্ৰী, প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ আৰু দলৰ নেতা ৰাজদীপ গোৱালাই কাইলৈ গুৱাহাটীত ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব। শ্ৰীমতী নেওগে শেহতীয়াকৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণকালত গৃহমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিছিল। নেত্ৰীগৰাকীয়ে ইতিমধ্যে বিধায়ক পদ ত্যাগ কৰিছে। ইপিনে অসম গণ পৰিষদ দলৰ পাটাচাৰকুছিৰ বিধায়ক পবিন্দ্ৰ ডেকাই আজি বিধায়ক পদ ত্যাগ কৰিছে। নলবাৰী জিলাৰ মুকালমুৱাৰ দেশভক্ত মৈদানত আজি বিজেপিৰ এখন নিৰ্বাচনী সভা অনুষ্ঠিত হয়। সভাত বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক তথা মঙলদৈ সমষ্টিৰ সাংসদ দিলীপ শইকীয়া, গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইন ওজাকে ধৰি কেইবাগৰাকীও দলীয় শীৰ্ষ নেতাই অংশগ্ৰহণ কৰে। সভাত সাংসদ দিলীপ শইকীয়াই বিজেপি চৰকাৰে সমবিকাশ আৰু সমমৰ্যাদাৰ নীতি আখৰে আখৰে পালন কৰি আহিছে বুলি মত প্ৰকাশ কৰে। কেন্দ্ৰীয় চৰকাৰে কৈছে যে ভাৰতত কোভিড-19 পৰা আৰোগ্যৰ হাৰ বিশ্বৰ ভিতৰতে সৰ্বাধিক। স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে দেশত আৰোগ্যৰ হাৰ 95.83% বৃদ্ধি হৈছে। মন্ত্ৰালয়ে আৰু প্ৰকাশ কৰা অনুসৰি যোৱা 24 ঘণ্টাত 21,000 অধিক লোক সুস্থ হৈ উঠিছে। সেই অনুসৰি বৰ্তমানলৈকে সুস্থ হৈ উঠা ৰোগীৰ সংখ্যা হ'ল 97,82,000।
আনহাতে স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি যোৱা 24 ঘণ্টাত 20,021 লোক কৰোণাত আক্ৰান্ত হোৱাৰ ফলত দেশত মুঠ আক্ৰান্তৰ সংখ্যা 1,02,00,000লৈ বৃদ্ধি পাইছে। কোভিডত আক্ৰান্ত হৈ এই সময়ছোৱাত 279 লোকৰ মৃত্যু হোৱাৰ ফলত এই ৰোগত প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা 1,47,901 হৈছে। ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদে জনোৱা মতে যোৱা 24 ঘণ্টাত 7,15,000তকৈ অধিক নমুনা পৰীক্ষা কৰা হয়। ইয়াকে লৈ দেশত মুঠ নমুনা পৰীক্ষাৰ সংখ্যা 16,88,00,000 হৈছেগৈ। মেঘালয়ত কোভিড-19 আক্ৰান্ত হোৱা লোকৰ সংখ্যা হ্ৰাস পাইছে। আমাৰ শ্বিলঙৰ সংবাদদাতাই জনোৱা মতে আজি ৰাজ্যখনত মাত্ৰ 3 লোকৰ দেহত কোভিডৰ সংক্ৰমণ ধৰা পৰে। ৰাজ্যিক চিকিৎসা সঞ্চালকালয়ে জনোৱা মতে ৰাজ্যখনত আজি 38 কোভিডত আক্ৰান্ত লোক সুস্থ হৈ উঠিছে। ৰাজ্যখনত বৰ্তমান 199 লোক কোভিডত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে আৰু ইয়াৰে 140 লোক পূব খাচীবাহাৰ জিলাৰ। গুৱাহাটীৰ চানমাৰীৰ অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত অহা 30 ডিচেম্বৰ অৰ্থাৎ বুধবাৰৰ পৰা 10 জানুৱাৰীলৈ 33 সংখ্যক গুৱাহাটী গ্ৰন্থমেলা অনুষ্ঠিত হ'ব। নতুন দিল্লী কলকাতাৰ লগতে অসমৰ 100+ গ্ৰন্থ প্ৰকাশন গোষ্ঠীৰ বিপণীয়ে অংশ ল'বলগীয়া এই গ্ৰন্থমেলা 30 ডিচেম্বৰৰ বিয়লি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰিব। ৰাজ্যৰ বিত্ত, শিক্ষা আৰু স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সভাপতিৰূপে অংশ ল'বলগীয়া উদ্বোধনী অনুষ্ঠানত পশ্চিমবংগৰ বিশিষ্ট লেখক, চিন্তাবিদ তথা ত্ৰিপুৰাৰ প্ৰাক্তন ৰাজ্যপাল তথাগত ৰয়ে মুখ্য অতিথি হিচাপে অংশ ল'ব। এই অনুষ্ঠানত অৰুণাচল প্ৰদেশ নিবাসী অসমীয়া ভাষা সাহিত্যৰ অন্যতম মহিৰুহ ইয়েছে দৰ্জে থংচিও উপস্থিত থাকিব। এইবাৰৰ গ্ৰন্থমেলাত অসম প্ৰকাশন পৰিষদে প্ৰকাশ কৰি উলিওৱা 10 বিশেষ গ্ৰন্থ উন্মোচন কৰা হ'ব। গ্ৰন্থমেলাৰ প্ৰতিটো দিনতে যুৱ লেখক লেখিকা, শিশু অনুষ্ঠান তথা সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হ'ব বুলি অসম প্ৰকাশন পৰিষদৰ এখন বিজ্ঞপ্তিত প্ৰকাশ পাইছে। ডিমা হাছাও জিলাৰ গুঞ্জুঙত যোৱা 18 ডিচেম্বৰৰ পৰা 10 দিনীয়াকৈ অনুষ্ঠিত জুদিমা উৎসৱৰ আজি সামৰণি পৰে। জুদিমা উৎসৱ আয়োজক সমিতিৰ দ্বাৰা আয়োজিত এই উৎসৱ দুঃসাহসিক ক্ৰীড়া আৰু পৰ্যটনৰ লগতে ডিমাছা জনগোষ্ঠীৰ লগতে জিলাখনত বসবাস কৰা অন্যান্য জনগোষ্ঠীৰ পৰম্পৰাগত সংস্কৃতি আৰু ঐতিহ্যসমূহ প্ৰচাৰ কৰাৰ উদ্দেশ্যে অনুষ্ঠিত কৰা হয়। ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ 17 বৰদামাল কল্যাণপুৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত 736 হিতাধিকাৰীৰ মাজত আজি বিভিন্ন ধৰণৰ অনুদান বিতৰণ কৰা হয়। বৰদামাল কল্যাণপুৰ পৰিষদীয় সমষ্টিৰ পাৰিষদ অশোক কুমাৰ ৰাভাই অনুদানসমূহ বিতৰণ কৰি ইয়াৰ জৰিয়তে হিতাধিকাৰীসকল সামান্য পৰিমাণে হলেও উপকৃত হ'ব বুলি আশা প্ৰকাশ কৰে। শিৱসাগৰ জিলাৰ কোৱৰপুৰ পথাৰত আজি স্থানীয় সংগঠন আহোম সেনাই লেচেৰী বুটলা শীৰ্ষক এটা ব্যতিক্ৰমী কাৰ্যসূচী অনুষ্ঠিত কৰে। তথ্য প্ৰযুক্তিৰ যুগত ক্ৰমান্বয়ে হেৰাই যোৱা লেচেৰী বুটলা পৰম্পৰা নতুন প্ৰজন্মক পৰিচয় কৰি দিয়াৰ লক্ষ্যৰে এই অনুষ্ঠানৰ আয়োজন কৰা হয়। উল্লেখযোগ্য যে আঘোণ পুহ মাহত পথাৰত ধান দাই নিয়াৰ পাছতো বহু ধানৰ থোক গিৰিহঁতৰ অগোচৰে পথাৰতে ৰৈ যায়। শিশুসকলে তেনেকৈয়ে পথাৰতে ৰৈ যোৱা থোকসমূহ বুটলি অনা কাৰ্যকে লেচেৰী বুটলা বুলিও কোৱা হয়। বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱে আজি কোকৰাঝাৰৰ লোক নিৰ্মাণ বিভাগৰ কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় পৰিদৰ্শন কৰে। শ্ৰীবড়োৱে কাৰ্যালয়টোৰ কৰ্মচাৰীসকলৰ সৈতে মত বিনিময় কৰে আৰু জিলাখনৰ প্ৰয়োজনীয় পথসমূহৰ উন্নয়নৰ বুজ লয়। মুখ্য কাৰ্যবাহী সদস্যগৰাকীয়ে লোক নিৰ্মাণ বিভাগৰ বিষয়া কৰ্মচাৰীসকলক বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যালয় আৰু কোকৰাঝাৰ জিলা সংযুক্ত পথসমূহৰ বিষয়ে অধ্যয়ন কৰি সেইসমূহৰ মেৰামতিৰ বিষয়ে এখন প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান পুনৰ এবাৰ শুনক। দেশৰ ৰেলসেৱাত নতুন অধ্যায়ৰ সূচনা কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দিল্লীৰ মেট্ৰ' ৰেলসেৱাত প্ৰথম চালকবিহীন ৰেলগাড়ী মুকলি। 3-দিনীয়া কাৰ্যসূচীৰে আজিৰে পৰা অসম বিধানসভাৰ শীতকালীন অধিৱেশন আৰম্ভ। ভাৰত বাংলাদেশ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ অসম খণ্ডত কাইটীয়া তাঁৰৰ বেৰ দিয়াৰ কাম 98.38% সম্পূৰ্ণ হোৱা বুলি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ সদনত লিখিত প্ৰশ্নৰ উত্তৰত প্ৰকাশ। ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অংশ হিচাপে আজিৰে পৰা দুদিনীয়াকৈ নলবাৰী আৰু শোণিতপুৰ জিলাত কোভিড-19 প্ৰতিষেধক প্ৰদান সন্দৰ্ভত আখৰামূলক অভিযান আৰম্ভ। বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ, মাস্ক পৰিধান কৰক, হাত ধোৱক, পৰস্পৰৰ মাজত কমেও 2 গজ দূৰত্ব বজাই ৰাখক, কোভিডক পৰাজিত কৰক। এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।